তো হেল্ল' বন্ধু বান্ধৱীসকল, আশা কৰোঁ আপোনাৰ সকলোৱে ভালে আছে। তো আজি মই লৈছোঁ আপোনালোকৰ বাবে এটা নতুন ভিডিঅ'। ভিডিঅ'টো হ'ল যে ফাইনেলি অসমত আকৌ নতুনকৈ আৰম্ভ হ'ল ৰেচন কাৰ্ডৰ বাবে এপ্লাই। যদিহে আপোনাৰ ঘৰত এতিয়ালৈকে ৰেচন কাৰ্ড পোৱা নাই বা আপোনালোকে যদি এতিয়ালৈকে ৰেচন কাৰ্ড বনোৱা নাই, তো আপুনি কিন্তু এপ্লাই কৰিব পাৰিব। আৰু এইটো কিন্তু এইবাৰ আপোনালোকে কিন্তু অনলাইন এপ্লাই কৰিব নোৱাৰিব, এইবাৰ কিন্তু আপোনালোকক অফলাইন এপ্লাই কৰিব লাগিব। তো এটা ফৰ্ম মুকলি কৰা হৈছে, ফৰ্ম আহি গৈছে। আপোনালোকে এই ফৰ্মখন যদি আপোনালোকে ফিল কৰি যদি আপোনালোকে পঞ্চায়তত গৈ যদি আপোনালোকে জমা দিয়ে, তো আপোনালোকে কিন্তু এসপ্তাহ 10 দিনৰ ভিতৰতে আপোনাৰ ৰেচন কাৰ্ডটো পাই যাব। তো আপোনালোকে যদি এতিয়ালৈকে ৰেচন কাৰ্ড বনোৱা নাই, তো আপোনালোকে কেনেকৈ ৰেচন কাৰ্ড বনাব, তো আজিৰ এইটো ভিডিঅ'ত মই এইটো যে জনাই দিম। আৰু আপোনালোকে এপ্লাই কৰাৰ সময়ত, যেতিয়া আপোনালোকে ৰেচন কাৰ্ডৰ বাবে এপ্লাই কৰিব, তো এপ্লাই কৰাৰ সময়ত আপোনাৰ কি কি ডকুমেণ্টছ প্ৰয়োজন হ'ব, কি কি ডকুমেণ্টছ লাগিব, তো আজিৰ এইটো ভিডিঅ'ত মই A to Z জনাই দিম। তো ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈ চাই থাকিব। আৰু যদি মোৰ চেনেলত নতুন হৈ আছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো অন কৰি দিব। আৰু এইটো ভিডিঅ' আপোনাৰ বন্ধু বান্ধৱীসকলৰ ওচৰত হোৱাটছআপত ফেচবুকত যিমান পাৰে আপোনালোকে শ্বেয়াৰ কৰি দিব, যাতে সকলোৱে এই ভিডিঅ'টো চাই ৰেচন কাৰ্ডৰ বাবে এপ্লাই কৰিব পাৰে। তেতিয়া বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো ৰেচন কাৰ্ডৰ বাবে এপ্লাই কৰিবলৈ হ'লে আপোনাক এইখন ফৰ্ম আপোনালোকে ফিল কৰি জমা দিব লাগিব। তো ইয়াতে 4টা ফৰ্ম আছে, তো আপোনালোকে এই 4খন ফৰ্ম আপোনালোকে ফিল কৰি কিন্তু আপোনালোকে জমা দিব লাগিব। তো ইয়াৰ লগত আপোনালোকে ডকুমেণ্টছবোৰ এটেচ কৰি কিন্তু আপোনালোকে জমা দিব লাগিব। কি কি ডকুমেণ্টছ লাগিব, তো মই ভিডিঅ' শেষত জনাই দিম। তো প্ৰথমতে আপোনালোকে চাই লওক যে এই ফৰ্মবিলাক আপোনালোকে ফিল কেনেকৈ কৰিব। তো ইয়াতে আপোনালোকে 4টা ফৰ্ম দিয়া আছে, তো আপোনালোকে এই 4খন ফৰ্ম ফিল কৰি কিন্তু আপোনালোকে জমা দিব লাগিব। আৰু এইটো ফৰ্ম আপোনালোকে মোৰ ভিডিঅ' ডিছক্ৰিপশ্যনত পাই যাব, তাতে ক্লিক কৰি আপোনালোকে ডাউনলোড কৰি লৈ আপোনালোকে এইটো ফৰ্ম ভালকৈ ফিল কৰি আপোনালোকে জমা দিব লাগিব। তো প্ৰথমতে চাই লওক যে আপোনালোকে এই ফৰ্মসমূহ ফিল কেনেকৈ কৰিব। তো চাগে আপোনালোকে একদম ইজি হয়, আপোনালোকে ঘৰতে বহি থাকি কিন্তু আপোনালোকে এই ফৰ্মবোৰ ফিল কৰি আপোনালোকে জমা দিব পাৰিব। তো প্ৰথমতে চাগে আপোনালোকে প্ৰথমতে আপোনাৰ হেড অফ ফেমিলি, আপোনাৰ যাৰ নামত আপোনালোকে ৰেচন কাৰ্ডখন বনাব, ইয়াৰ 1 কপি ফটো ইয়াতে দিব লাগিব। তো ইয়াতে কিন্তু পুৰুষে এপ্লাই কৰিব নোৱাৰিব, আপোনালোকে জানে ৰেচন কাৰ্ড অনলি মহিলাৰ কাৰণে হয়। তো আপোনালোকে ইয়াতে মহিলাৰ হেড অফ ফেমিলিত আপোনালোকে ইয়াতে 1 কপি ইয়াতে দিব লাগিব। তো আপোনালোকে 1 কপি ইয়াতে দি দিব। তাৰপিছত আগতে আপোনালোকে নেম অফ হেড অফ ফেমিলি, তো আপোনাৰ হেড অফ ফেমিলিত আপোনাৰ নামটো ইয়াতে দি দিব। তাৰপিছত আপোনালোকে মাদাৰ্ছ নেমটো দিব লাগিব, তাৰপিছত আপোনালোকে ফাদাৰ্ছ নেমটো আপোনাৰ ইয়াতে দিব লাগিব। তো তাৰপিছত আপোনাৰ স্পৰ্টছ নেমটো আপুনি ইয়াতে দি দিব, তাৰপিছত আপোনাৰ জেণ্ডাৰটো দিব লাগিব, তো জেণ্ডাৰটো ইয়াতে দি দিব। তাৰপিছত আপোনালোকে ইয়াতে ডেট অফ বাৰ্থটো দিব লাগিব, তো ডেট অফ বাৰ্থটো ইয়াতে দি দিব। তাৰপিছত আপোনালোকে বয়সটো আপোনাক ইয়াতে দিব লাগিব। তো আপোনালোকে একদম ইজি হয়, আপোনালোকে যদি আপোনালোকে নিজে নোৱাৰে, তাৰপৰা জানা মানুহৰ ওচৰত গৈ আপোনালোকে এই ফৰ্মখন ফিল কৰি কিন্তু আপোনালোকে জমা দিব পাৰিব। তো তাৰপিছত আপোনালোকে ইয়াতে নেশ্যনেলিটিটো আপোনালোকে দিব লাগিব, তো নেশ্যনেলিটি ইণ্ডিয়া আপোনাক ইয়াতে দি দিব। তাৰপিছত আপোনালোকে মোবাইল নম্বৰ দিব লাগিব, তাৰপৰা মোবাইল নম্বৰটো ইয়াতে দি দিব। তাৰপিছত চাগে আপোনালোকে বেংক একাউণ্ট নম্বৰ, তো আপোনালোকে যাৰ নামত ইয়াত ৰেচন কাৰ্ডৰ বাবে এপ্লাই কৰিব, ইয়াৰ নামত কিন্তু আপোনালোকে বেংক একাউণ্ট লাগিব। তো বেংক একাউণ্ট নম্বৰটো ইয়াতে দি দিব। তাৰপিছত আপোনালোকে বেংক নেম এণ্ড ব্ৰাঞ্চ, তো কোনটো ব্ৰাঞ্চত আপোনাৰ বেংক একাউণ্টখন আছে সেইখন আপোনালোকে ইয়াতে নামটো দিব লাগিব। তাৰপিছত জব কাৰ্ড যদি আপোনালোকৰ আছে, তো জব কাৰ্ডটো আপোনালোকে ইয়াতে দিব লাগিব, জব কাৰ্ড নম্বৰটো আপোনালোকে ইয়াতে দি দিব। তো তাৰপিছত ইয়াতে BPL ছিৰিয়েল নম্বৰ ফৰ BPL এপ্লিকেণ্ট আপুনি চাব পাৰিছে, তো আপুনি ইয়াতে দি দিব। তাৰপিছত আপোনালোকে চাগে ইয়াতে আপোনালোকে প্ৰেজেণ্ট এড্ৰেছ, তো প্ৰেজেণ্ট এড্ৰেছ ফুল এড্ৰেছটো আপুনি ইয়াতে দিব লাগিব। তো আপোনালোকে ষ্টেটটো ইয়াতে দিব, তাৰপিছত আপোনাৰ নিজৰ ডিষ্ট্ৰিক্টটো আপোনালোকে ইয়াতে দিব, তাৰপিছত আপোনাৰ ছাব ডিভিশ্যনটো দিব লাগিব, তাৰপিছত চাৰ্কেলটো দিব লাগিব, তাৰপিছত আপোনাৰ ৰুৰেল হয়নে, আপোনাৰ আৰ্বান হয়, গাঁৱৰ হয়নে, চহৰ হয়, সেইটো আপোনাক ইয়াতে দিব লাগিব। যদি গাঁৱৰ হয় তেনেহ'লে আপোনালোকে আৰ ইয়াতে এই বক্সত আপোনালোকে আৰ দিব, তাৰপিছত যদি চহৰৰ হয় তেনেহ'লে আপোনালোকে ইউ দিব। তো চাগে ইয়াতে এক্সাম্পল দিয়া হৈছে আৰ আৰু ইউ, তো আপুনি গাঁৱত যদি বসবাস কৰে তো ৰুৰেলটো হ'ব, আৰু যদি চহৰত বসবাস কৰে তো আপোনালোকে আৰ 1টো হ'ব। তাৰপিছত আপোনালোকে ব্লক নেমটো দিব লাগিব, আপুনি কোনটো ব্লকত বসবাস কৰে সেই ব্লক নেমটো আপোনালোকে ইয়াতে দিব লাগিব। তাৰপিছত আপোনাৰ চাগে GP টাউন PCDC, তো আপুনি কোনটো দিয়ে সেইটো আপোনালোকে ইয়াতে দি দিব। তাৰপিছত আপোনালোকে ভিলেজ বা ৱাৰ্ড নেম আপোনালোকে ইয়াতে দিব লাগিব, তো যদি গাঁৱত বসবাস কৰে তো গাঁৱৰ নামটো আপোনাক ইয়াতে দি দিব। তো তাৰপিছত আপোনালোকে এতিয়া এই দুটা আপোনাক ফিল কৰিব নালাগে। এতিয়া আপোনাৰ চাগে আপোনালোকে তলত আপোনাৰ লেণ্ডমাৰ্ক, লোকেশ্যন, কলনিটো আপুনি ইয়াতে দিব নালাগে, পিনক'ডটো দিব লাগিব। তো আপোনাৰ পিনক'ড আপোনাৰ পোষ্ট অফিচত যিটো পিনক'ড, সেই পিনক'ডটো আপুনি ইয়াতে দিব লাগিব। তো আৰু এটা কথা কৈ দিওঁ, এইটো আপোনালোকে যিসকলত ষ্টাৰ মাৰ্ক দিয়া আছে সেইসমূহ ফিল কৰিলেও হৈ যাব, বাকী যিবোৰ ষ্টাৰ মাৰ্ক দিয়া নাই সেইসমূহ ফিল নকৰিলেও হৈ যাব, আপোনালোকে এৰি যাব পাৰে, আপোনাৰ কোনো টেনশ্যন নাই। যিবিলাকত ষ্টাৰ মাৰ্ক দিয়া আছে সেইসমূহ কিন্তু আপোনালোকে ফিল কৰিব লাগিব, মেণ্ডেটৰী হয়। তো তাৰপিছত আপোনালোকে হাউচ নম্বৰ, যিটো আপোনাৰ হাউচ নম্বৰ, সেইটো আপোনালোকে দিলেও হ'ব বা আপোনালোকে নিদিলেও হৈ যাব। যিটো আপোনালোকে লেণ্ডমাৰ্ক বা লোকেলিটি বা কলনি যিটো আছে সেইটো কিন্তু আপোনালোকে দিব লাগিব, তো আপোনালোকে ইয়াতে দি দিব। তাৰপিছত আপোনাৰ চাগে লোকসভা এইটো যিটো আছে আপোনাক এইটো নিদিলেও হৈ যাব। তাৰপিছত আপোনাৰ এছেম্বলিটো দিব লাগিব, তো এছেম্বলিটো আপুনি ক'ত পাব, আপোনাৰ ভোটাৰ আইডিত পাই যাব। তো তাতে আপোনালোকে চাইছে আপোনাক কিন্তু ইয়াতে এছেম্বলি যিটো হয় সেইটো আপোনাক ইয়াতে দি দিব। ভোটাৰ অফ ভোটাৰ্ছ লিষ্টটো আপোনাক ইয়াতে দিব লাগিব। তাৰপিছত আপোনাৰ পুলিং ষ্টেচনটোৰ নামটো দিব লাগিব, এইটো আপোনালোকেতো ভোটাৰ লিষ্টত ভোটাৰ আপোনাৰ যিটো আই কাৰ্ড, সেই আই কাৰ্ডত আপোনালোকে পাই যাব। তো তাৰ পৰা চাইছে কিন্তু আপোনালোকে এইটো ফিল কৰি আপোনালোকে দিব পাৰিব, একদম ইজি হয়। তো আপোনাৰ ভোটাৰ আইডিত আপোনাৰ সকলো ডিটেইলছ পাই যাব, তাৰপৰা চাইছে আপুনি ইয়াতে ফিল কৰিব। তাৰপিছত আপোনাৰ পাৰ্মানেণ্ট এড্ৰেছ যদি আপোনাৰ ছেম হয়, তেওঁ চাগে আপোনালোকে এটা টিকমাৰ্ক বক্স দিয়া আছে, বক্সত টিকমাৰ্ক লগাব, তলৰবোৰ আপুনি ফিল নকৰিলে হৈ যাব। যদি ওপৰতো আৰু তলতো ছেম হয় তেওঁ আপোনালোকে বক্সত টিকমাৰ্ক লগাব, লগাৰ পিছত আপোনালোকে তলতো ফিল নকৰিলে হৈ যাব। তাৰপিছত আপোনালোকে চাওক ইয়াতে 2 নম্বৰ ফৰ্ম,
তো 2 নম্বর ফর্ম চাগিতে আপনাদের, তো প্রথমে চাগিতে আপনাদের পার্সোনাল ডিটেলসটা আপনাদের ইয়াতে দিব লাগবে। তো প্রথমত অকুপেশন, তো অকুপেশনটা আপনাদের ইয়াতে দিয়ে দিব। তারপর আপনার টোটাল অ্যানুয়াল ইনকাম, তো বছরের ইনকাম কিমান হয় সেটা আপনাদের ইয়াতে দিব লাগবে। তারপর আপনার 3 নম্বর এলপি গ্যাস কানেকশন ডিটেলসটা আপনাদের ইয়াতে দিব লাগবে। তো গ্যাস কানেকশন স্ট্যাটাসটা অ্যাভেলেবল ন অ্যাভেলেবল আপনাদের ইয়াতে দিব লাগবে, যদি আপনার আছে তো অ্যাভেলেবল দিব, আর যদি নাই তো নট অ্যাভেলেবল দিব। তারপর আপনার সাথে গ্যাস কোম্পানি নেমটা আপনি নিয়ে দিলে হয়ে যাব, গ্যাস এজেন্সি নামটো নিয়ে দিলে হয়ে যাব, আপনার এইটা নিয়ে দিলে হয়ে যাব। প্রথমটা যেটা আছে সেইটা আপনাদের ইয়াতে দিয়ে দিব। তো তারপর আপনাকে 4 নম্বর, তো 4 নম্বর সাথে আপনাদের নেম অফ পি এফ সব টেক আপনি সব পারিছে সেইটা আপনার ইয়াতে দিব লাগবে। তারপর আপনার সাথে বাই ওয়ান দ্য এক্সিস্টিং ফ্যামিলি আইডেন্টি কার্ড, রেশন কার্ড হ্যাজ বিন ইস্যুড আপনি সব পারিছে, তো আপনি এইটু দিয়ে দিব। তারপর আপনাকে এটেস্ট একনোলেজ ইনক্লোজার আপনি সব পারিছে, এটেস্ট ইনক্লোজার তো আপনি এইটু নিদিলে হয়ে যাব, এটা ইয়াতে আপনাকে করিব না লাগে। তো সাথে আপনাকে 5 নম্বর তলত সাথে আপনাদের ডিটেলস পার্টিকুলার্স অ্যাবাউট প্লেস অফ বার্থ অফ দ্য এপ্লিকেন্ট, এটা আপনাকে স্টেটটো আপনাকে দিব লাগবে, কোনটো জায়গাত আপনি জন্ম হয়েছে সেইটো আপনাকে ইয়াতে ডিটেলসটো দিব লাগবে। প্রথমত স্টেটটো ইয়াতে দিয়ে দিব, তারপর আপনাকে ডিস্ট্রিক্টটো দিব, তারপর সাব ডিভিশনটো দিব, তারপর আপনার সার্কেলটো দিব, তারপর গাঁৱৰ হয়নে চহৰৰ সেইটো আপনাকে ইয়াতে দিয়ে দিব, তারপর ব্লকটো আপনাকে দিব, তারপর আপনাকে জেপি টাউন ফিসিডি যেটো নিদিলে হয়ে যাব। তো ফিলেজ ওয়ার্ড নম্বর যেটো আছে ফিলেজটো আপনাকে ইয়াতে দিব, যদি গাঁৱত বসবাস করে গাঁৱৰ নামটো আপনাকে ইয়াতে দিয়ে দিব। তো তারপর আপনাকে ইয়াতে এখন ফে ফিল করলে হয়ে যাবে, আপনাকে ইয়াতে একো করব না লাগে। তলত আপনার ডেটটো দিব, তারপর আপনাকে সিগনেচার দিব লাগবে, সিগনেচার ইন ফুল অফ দ্য হেড অফ দ্য ফ্যামিলি, তো যার নামত রেশন কার্ডের বাবে এপ্লাই করে আছে হেয়ার ফুল নেম আপনার সিগনেচারটো আপনি ইয়াতে দিব লাগবে, তো আপনি সিগনেচারটো ইয়াতে দিয়ে দিব। তো তারপর আপনাকে 5 নম্বর 3 নম্বর, তো 3 নম্বর সাইডে আপনার লেন্স মোড হয়ে আছে, মই এটা আপনাক দেখাই দিয়ে আসো। তো 3 নম্বর ফর্মখন সাগেতে আপনাকে আপনাকে ইয়াতে ইমান এটা ফিল করব না লাগে, জাস্ট আপনার ফটো এক কপি দিব লাগবে, প্রথম 1 2 3 4 এনেকুৱাকে দিয়া আছে, আপনার যিমানজন ফ্যামিলি হয় সেই ফ্যামিলির ফটো আর নাম বয়স ডেট অফ বার্থ সেইবোৰ আপনার ইয়াতে দিব লাগবে। তো প্রথমতে আপনার ফটো আপনার যার নামত আপনাদের আপনার রেশন কার্ডখন বনাই আছে হেড অফ ফ্যামিলি, তো হেড অফ ফ্যামিলির প্রথমটোত আপনাকে ফটো এক কপি লগাব। 2 নম্বরত আপনাকে ফ্যামিলি ডিটেলস যিসমূহ আপনার ফ্যামিলি আছে সেই ফ্যামিলির ফটোবোৰ আপনাকে তলত এনেকৈ দি যাব। তো প্রথমটো দিয়ার পিছত আপনার সাগেতে আপনার নামটো দিব লাগিব, তারপর আপনাকে ডেট অফ বার্থটো দিব লাগিব, জেন্ডারটো দিব লাগিব, বয়সটো দিব লাগিব, তাৰপিছত আপোনাকে ভোটাৰ ছিৰিয়েল নম্বৰটো আপুনি ইয়াতে দিব লাগিব, তো ফাদাৰ্ছ নেম দিব লাগিব, মাদাৰ্ছ নেম দিব লাগিব। তো আপোনাক এনেকৈ আপোনাক এই ফিল্ম এই ফৰ্মখন আপুনি চাই চাই আপুনি কিন্তু ফিল কৰিব পাৰিব, ইয়াতে 13টা ষ্টেপ দিয়া আছে, তো আপুনি 13টা ষ্টেপ কমপ্লিট কৰিব লাগিব। তো চাগে আপোনালোকে এনেকৈ আপোনাক প্ৰথমটোত আপোনাক ফটো এক কপি লগাব, লগাই কিনে আপোনাৰ নামটো দিব, জেণ্ডাৰটো দিব, আপোনাৰ চাগে ডেট অফ বাৰ্থটো দিব, তাৰপিছত বয়সটো দিব, তেনেকৈ আপোনাক চাই চাই আপোনালোকে এইখন ফৰ্ম ফিল কৰিব। তো যিমানজন আপোনাৰ ফেমিলি আছে তো গোটেইকেইটাৰে আপোনাক কিন্তু ইয়াতে ফেমিলি ফটো লগাব লাগিব আৰু নামসমূহ দিব লাগিব। যদি আপোনাৰ ইয়াতে 4টা দিয়া আছে তো এনেকৈ আপোনালোকে 3টা 4টা আপোনালোকে প্ৰিণ্ট আউট কৰি ল'ব, লৈ কিনে আপোনালোকে সেম প্ৰচেছতে আপোনালোকে কিন্তু ফিল কৰিব লাগিব। তো এইটো 4 নম্বৰ ফৰ্ম হয় আৰু 3 নম্বৰ ফৰ্ম হয়। এই 4 নম্বৰ ফৰ্মত আপোনালোকে কি ফিল কৰিব সেইটো মই আপোনাক দেখাই দি আছোঁ। তো এখন হৈছে 4 নম্বৰ ফৰ্ম। তো 4 নম্বৰ ফৰ্মত আপোনাক একো কৰিব নালাগে, জাষ্ট আপোনাৰ ইয়াতে এক কপি ফটো দিব হেড অফ ফেমিলিৰ, যিটো হেড অফ ফেমিলিৰ ফটো এক কপি আপোনাক ইয়াতে দিব, আপোনাক ইয়াতে একো কৰিব নালাগে। বাকী এইবোৰ যিবোৰ আছে এইবোৰ কিন্তু অফিচৰ মানুহ কৰিব, আপোনাক ইয়াতে একো কৰিব নালাগে, জাষ্ট আপোনালোকে ইয়াতে ফটো এক কপি লগাই আপোনালোকে ছাবমিট কৰিব বা আপোনালোকে জমা দিব। তো এতিয়া কথা হ'ল আপোনালোকে ডকুমেণ্টছ কি কি লাগিব, তো ইয়াতে ৰেচন কাৰ্ডখন বনাব লগালে আপোনাৰ ডকুমেণ্টছ কি কি লাগিব সেইটো মই আপোনাক দেখাই দি আছোঁ। তো 1 নম্বৰ ডকুমেণ্টছ হ'ব আপোনাৰ আধাৰ কাৰ্ডখন লাগিব, তো হেড অফ ফেমিলিৰ আধাৰ কাৰ্ডখন লাগিব, আৰু যিমান আপোনাৰ সদস্য ফেমিলি আছে সদস্য আছে তো গোটেইকেইটা ফেমিলিৰ কিন্তু আপোনাৰ আধাৰ কাৰ্ড লাগিব। তো হেড অফ ফেমিলিৰো লাগিব আৰু যিমানজন আপোনাৰ ফেমিলি আছে তো আপোনাৰ গোটেইকেইটা ফেমিলিৰ কিন্তু আপোনালোকৰ আধাৰ কাৰ্ডখন লাগিব। আৰু 2 নম্বৰ ভোটাৰ আইডি, তো আপোনাৰ ভোটাৰ আইডিখন আপোনাৰ হেড অফ ফেমিলিৰ লাগিব। আৰু 3 নম্বৰ ভোটাৰ তালিকা, তো আপোনাৰ সৈতে 3 নম্বৰ ভোটাৰ তালিকাখন লাগিব, ভোটাৰ লিষ্টখন লাগিব। তাৰপিছত 4 নম্বৰ হ'ব আপোনাৰ ইনকাম চাৰ্টিফিকেট, তো আপোনালোকে যদি ৰেচন কাৰ্ডখন বনাব যায় এতিয়া আপোনাক কিন্তু ইনকাম চাৰ্টিফিকেটখন লাগিব। যদি আপোনালোকে ইনকাম চাৰ্টিফিকেটখন বনোৱা নাই তেতিয়া আপোনালোকে কেনেকৈ বনাব লাগে অলৰেডি মোৰ ভিডিঅ' আপলোড কৰা আছে, তো আপোনালোকে সেই ভিডিঅ'টো চাই কিন্তু আপোনালোকে ইনকাম চাৰ্টিফিকেটখনৰ বাবে এপ্লাই কৰিব পাৰিব। তাৰপিছত আপোনাৰ 5 নম্বৰ চাগে আপোনালোকে 2011 চনৰ চেঞ্চাছ কাৰ্ড, তো 2011 চনৰ চেঞ্চাছ কাৰ্ডখনৰ আপোনালোকৰ লাগিব। যদি আপোনাৰ নামত নাই হেড অফ ফেমিলি, যদি আপোনাৰ মহিলাসকলৰ মহিলাৰ যদি আপোনাৰ নামত নাই তেনেহ'লে আপোনাৰ হাজবেণ্ডৰ নামত যদি আছে 2011 চনৰ চেঞ্চাছ কাৰ্ড, তো সেইটো হ'লেও হৈ যাব। তাৰপিছত 6 নম্বৰ বেংক পাছবুক, তো বেংক পাছবুকখন হেড অফ ফেমিলি লাগিব, যোনে আবেদন কৰিব সেয়াৰ বেংক পাছবুকখন লাগিব। তাৰপিছত আপোনালোকে 7 নম্বৰত ফটো 3 কপি লাগিব, তো হেড অফ ফেমিলিৰ 3 কপি ফটো লাগিব। তো এই 7টা আপোনাৰ এই 6টা আপোনাৰ ডকুমেণ্টছ লাগিব, যদি আপোনাৰ এই 6টা ডকুমেণ্টছ আছে তো আপোনালোকে কিন্তু ৰেচন কাৰ্ডৰ বাবে এপ্লাই কৰিব লাগিব, এপ্লাই কৰিব পাৰিব। তো প্ৰথমটো হ'ল আধাৰ কাৰ্ড লাগিব, 2 নম্বৰটো ভোটাৰ আইডি, 3 নম্বৰ ভোটাৰ তালিকা, 4 নম্বৰ ইনকাম চাৰ্টিফিকেট, 5 নম্বৰ 2011 চনৰ চেঞ্চাছ কাৰ্ডখন, 6 নম্বৰ বেংক পাছবুক আৰু 7 নম্বৰ ফটো 3 কপি। তো এইকেইটা ডকুমেণ্টছ লৈ আপোনালোকে জেৰক্স কৰি লৈ আপোনালোকে সেই ফৰ্মখন ফিল কৰি তাৰ লগত এটেষ্ট কৰি আপোনালোকে জমা দিব আপোনাৰ পঞ্চায়তত গৈ। তো আপোনাৰ ওচৰত থকা যিটো পঞ্চায়ত সেই পঞ্চায়তত গৈ কিন্তু আপোনালোকে ৰেচন এই এপ্লিকেশ্যন ফৰ্মখন আপোনালোকে জমা দিব লাগিব। যদি আপোনাৰ ঘৰত এতিয়ালৈকে ৰেচন কাৰ্ড পোৱা নাই বা আপোনালোকে এতিয়ালৈকে বনোৱা নাই তো আপোনালোকে সোনকালে বনাই লওক। আৰু এই যিটো ফৰ্ম সেই ফৰ্মখনৰ লিংক মই ভিডিঅ' ডিছক্ৰিপশ্যনত দি থৈ দিম, তো তাতে ক্লিক কৰি আপুনি ডাউনলোড কৰি লৈ আপোনালোকে
ফিল কৰি আপুনি যদি নিজেও নোৱাৰে আপোনাৰ জানা মানুহৰ ওচৰত গৈ কিন্তু আপোনালোকে ফিল কৰি আপোনালোকে জমা দিব পাৰিব। তো এপ্লাই আৰম্ভ হৈ গৈছে, যদি আপোনালোকে এতিয়ালৈকে ৰেচন কাৰ্ড পোৱা নাই তেওঁলোকে এনেকৈ আপোনালোকে এপ্লাই কৰিব। আপোনালোকে অনলাইন এপ্লাই কৰিব নোৱাৰিব, আপোনালোকে এতিয়া আপোনালোকে অফলাইন কৰিব লাগিব। তো এনেকৈ আপোনালোকে ৰেচন কাৰ্ডৰ বাবে এপ্লাই কৰিব। তো আজিৰ ভিডিঅ'ত ইমানেই, আশা কৰিছোঁ ভিডিঅ'টো ভাল লাগিছে। যদি ভিডিঅ'টো ভাল লাগি থাকে তেনেহ'লে এটা লাইক কৰিব, আৰু যদি মোৰ চেনেলত নতুন হৈ আছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্রাইব কৰিব আৰু কাষত থকা বেল আইকনটো অন কৰি দিব। আৰু এইটো ভিডিঅ' আপোনাৰ বন্ধু বান্ধৱীসকলৰ ওচৰত হোৱাটছএপত ফেচবুকত যিমান পাৰে আপোনালোকে শ্বেয়াৰ কৰি দিব, যাতে সকলোৱে এই ভিডিঅ'টো চাই ৰেচন কাৰ্ডৰ বাবে এপ্লাই কৰিব পাৰে। ধন্যবাদ।